পাপ পাইপটো আমি আমাৰ হস্পিটেলৰ এখন দোকান মানে হেৰি কিবা কয় ট্ৰেঞ্জেকশ্যনৰ তেওঁলোকে চাহে আমাক পঠিয়াইছে দিগদান্ত ইলিগেটেল বুলি আমাক হস্পিটেললৈ মোক আনিব পইচা আছে মই এতিয়া আনি আছোঁ কোনো কোনে পঠিছে চাহ বৰা চাহ আমাক কি কি আনিছে আমি ইলেক্ট্ৰিচিটি পালে কি ইলেক্ট্ৰিকেল বস্তু আছে আৰু পানীৰ বস্তু আছে পানী মটৰ আছে আগতেও নেকি আনিছোঁ আমি এখনতে আনি থকা হৈছে পেচেণ্ট আমাৰ এখন হস্পিটেলৰ কাৰণে পেচেণ্ট উঠোৱা নাই এতিয়ালৈকে হস্পিটেল ষ্টাফৰ আজি কিবা ইমাৰ্জেঞ্চি হ'লে ধৰি লওক ফূৰ্তি হ'লে চাহঁতক বা বাইদেউহঁতক আনিবলৈ পঠিয়ায় আৰু এনেকৈ হস্পিটেলত বস্তু আনিবলৈ পঠিয়ায় আপুনি এখন অৰিজিনেল চালক নাই নে আপুনি মেডিকেলৰ কৰ্মচাৰী মই মেডিকেলৰ কৰ্মচাৰীয়ে হয় নাম হ'ল ৰবীন গগৈ কি কৰে মই যেনে অপাৰেটৰ হয় তেনেদৰে কিমান দিন হ'ল এঘণ্টা আজি যেতিয়াৰ পৰা দি হৈছে বুলি ধৰি লওক তেতিয়াৰ পৰা এনেকৈ আছে আমি দেখা নাই নতুন এম্বুলেঞ্চ ৰোগী উঠোৱাই নাই নেকি আজিকালি ৰোগী উঠোৱা নাই মানে কি কয় অকল আমাৰ হস্পিটেল ষ্টাফৰ মানুহখিনিকে অনা নিয়া বা হস্পিটেলৰ বস্তু অনা নিয়া কৰা যে তাৎপৰ্যপূৰ্ণভাৱে ধেমাজি অসমিক চিকিৎসালয়ত যেতিয়া আমি ৰোগী ইমাৰ্জেঞ্চি অনা নিয়া কৰিবৰ কাৰণে এম্বুলেঞ্চ বিচাৰোঁ তেতিয়া কৰ্তৃপক্ষই কয় যে আমাৰ হাতত এম্বুলেঞ্চ নাই তেতিয়া আমি প্ৰাইভেট যিবিলাক এম্বুলেঞ্চ সেই এম্বুলেঞ্চ আমি কথা পাতি ৰোগীক অনা নিয়া কৰিব লাগে আৰু আজিহে গম পাইছোঁ যে যিখন ধেমাজি অসমীয় চিকিৎসালয়ত যিখন এম্বুলেঞ্চ এলৰ্ট হৈছে সেই এম্বুলেঞ্চখনে চিকিৎসালয়খনৰ কৰ্মচাৰীক ঘৰলৈ অনা নিয়া কৰা আৰু তাৰ লাগতিয়াল যিবিলাক সামগ্ৰী তাৰমানে তাত যিখিনি লাগতিয়াল সামগ্ৰী সেই সামগ্ৰী অনা নিয়া কৰে এই কথাটো আজি যিজন গাড়ী চালক গাড়ী চালকজনৰ মন্তব্যত ফুটি উঠিছে আৰু তাৎপৰ্যপূৰ্ণভাৱে যিজনে এম্বুলেঞ্চখন চলাইছে তেখেত ড্ৰাইভাৰ নহয় তেখেত হ'ল মেডিকেলৰ জেনেৰেটৰ অপাৰেটাৰ গতিকে জেনেৰেটৰ অপাৰেটাৰ এম্বুলেঞ্চ চলাব আৰু এম্বুলেঞ্চত এতিয়া আপোনালোকে দেখিছে এম্বুলেঞ্চত পাইপ আনিছে আমাৰ লেট্ৰিনত ব্যৱহাৰ কৰা পাইপ ইলেক্ট্ৰিচিটিৰ পাইপ আৰু ভিতৰত কিছু সামগ্ৰী আছে এই গোটেইখিনি কাৰবাৰটো যিটো কৰিছে ড্ৰাইভাৰজনে কৈছে যে আমাৰ ছুপাৰিন্টেণ্ডে এইটো কাম কৰিবলৈ দিছে চুপাৰিণ্টেনে ক'ত অধিকাৰ পালে এম্বুলেঞ্চখনক এইধৰণে ব্যৱহাৰ কৰিবলৈ ৰাইজৰ সামগ্ৰী ধেমাজি অসামৰিক চিকিৎসালয়ৰ সম্পদক চুপাৰিণ্টেনে নিজৰ ব্যক্তিগত সম্পত্তিৰ নিচিনা ব্যৱহাৰ কৰিবলৈ অধিকাৰটো ক'ত পালে